আজি 9:20-25 মানত মোৰ ওচৰত ফোন এটা আহিলে যে মাৰৱাৰীপতি অঞ্চলত এজন ল'ৰাক দুখন মটৰচাইকেলত অহা চাৰিজন মানুহে বৰ বেয়াকৈ পিটি পেলাই তাৰ হাতত থকা কিবা বেগ বা ধনৰ টোপোলাটো লৈ উদ্ধাৰ হৈছে। মই তৎক্ষণাত গৈ জেগাত পালোঁ আৰু ল'ৰাটোক প্ৰথম মেডিকেল কলেজলৈ ওচৰৰ মানুহৰ গাড়ীত উঠাই পঠালোঁ। ঘটনাটো বৰ আশ্চৰ্যজনক ঘটনা, কাৰণ এটা এটা বিজনেছ এৰিয়া আৰু সেই এনেকুৱা জেগাত এটা ৰাতি গধূলি 9 বজাত এনেকুৱা এটা ঘটনা হোৱাটো বৰ আশ্চৰ্যজনক কথা। আচলতে কি ক'ব এই ঘটনাটো, কাৰণ যোৰহাট আৰক্ষী এইসময়ত নিষ্ক্ৰিয় হৈ থাকিব নাই। ডেফিনেটলি এটা বিজনেছ এৰিয়া হয় আৰু পুলিচ প্ৰশাসনৰ যিমান এটা চকী বা বেৰিয়াৰ থাকিব লাগে তেনেকুৱা দেখিবলৈ পোৱা নাই। গতিকে আমি ৰিকুৱেষ্ট কৰিম পুলিচ প্ৰশাসনৰ লগত যে এইখিনি গোটেই বিজনেছ অঞ্চল এৰিয়া, পইচাৰ লেনা দেনা পইচা অহা যোৱা হৈ থাকে, গতিকে আপোনাৰ ভোগদৈ ব্ৰিজ হওক বা বাটা পইণ্টৰ ওচৰত হওক এইখিনিতে 2-3টা জেগাত সিহঁতি যাতে বেৰিয়াৰ দি পেলাই পুলিচ চকী যদি বহাই ৰাখে ডেফিনেটলি এনেকুৱা ঘটনাটো কমিব। সিহঁতি ক্ৰিকেট বেট হাতত লৈ আহিছিলে আৰু ক্ৰিকেট বেটৰে বৰ বেয়া ধৰণে তাক মানে মাৰিলে। ল'বলৈ নিদিওঁ।